আৰু মাইকটো চাওক ক'ত লগাইছোঁ, পুৰা মোবাইলৰ ওপৰত, মানে বেলেগ এটা লুক আহি আছে, প্ৰফেচনেল প্ৰফেচনেল লাগি আছে দেই, সস্তা প্ৰফেচনেল। হেল্ল' গাইছ, নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ ভালে আছে আৰু ভালে থাকিব। তো গাইছ, আজি মানে ঘৰতে আছিলোঁ, ভাবিলোঁ এটা ব্লগ বনাওঁ। মানে আজিৰ ব্লগটো হ'ব মানে ব্লগিং ছেটআপৰ ওপৰত। মানে মই বহুত দিন হৈ আছে মানে হাতেৰে ব্লগিং কৰি আছোঁ, কিন্তু ট্ৰাইপড চাইপড এইবিলাক মাইক চাইক এইবিলাক ইউজ কৰা নাই, কিন্তু আছে মোৰ তাত এই ইকুইপমেণ্টছখিনি, কিন্তু মই ইউজ নকৰোঁ। তো সেইকাৰণে ভাবিলোঁ আজি এটা ব্লগিং ছেটআপ বনাম। মানে মোৰ তাত ট্ৰাইপডো আছে, আকৌ এইটো কি কয় মাইক যে কয় মাইকো আছে। আচ্ছা, তো দুটা বস্তু আছে। তো মই ভাবিলোঁ মোৰ তাত ছেল্ফি ষ্টিকো আছে, ছেল্ফি ষ্টিকো দিও ব্লগিং কৰোঁ মাজে মাজে। তো সেইকাৰণে ভাবিলোঁ আজি এটা ব্লগিং ছেটআপ বনাওঁ, যোনটো ছেটআপ দি মই একদম আৰামত ব্লগিং কৰিব পাৰোঁ। মানে মোৰ মাইকটোৰ মানে এটা প্ৰব্লেম আছে, তো মাইকটো মানে নইজ বহুত আহে। তো সেইকাৰণে ভাবিছোঁ মাইকটোকো অলপ, মাইকৰ ওপৰতো অলপ কিবা কিবি কৰিব লাগিব, যদি নইজটো অলপ কিবা কৰি কিনে হেৰি কৰিব পাৰি, ঠিক কৰিব পাৰি। তো সেইটো চাম, আকৌ আজি ব্লগিং ছেটআপটো আপোনালোকক কৰি দেখাম। মই ভাবিছোঁ অলপ ব্লগিং ছেটআপটো যদি বনাই আছোঁ অলপ আপোনালোকক শ্বেয়াৰ কৰোঁ, যদি আপোনালোকে ব্লগিং কৰিম বুলি ভাবি আছে এটা কেনেকুৱা ধৰণৰ ছেটআপ হ'লে ভাল হ'ব। তো মই বনাই কিনে চাওঁ, যদি ভাল হয় তেতিয়াহ'লে আপোনালোকেও বনাব পাৰিব, আৰু যদি কৰিম বুলি ভাবি আছে ব্লগিং তো কৰিব পাৰে। আচ্ছা, হমকো সিখা রিয়া হ্যায়। বলক এতিয়া মানে ঘৰৰ পৰা বস্তুখিনি লৈ আহোঁ, চকীটো লৈ আহোঁ। মানে এতিয়া ঘৰৰ পিছপিনে আছোঁ, বুঝিছে? মানে এতিয়া ঘৰৰ পৰা বস্তুখিনি লৈ আহোঁ। তো বলক, পিনে পুৰা লেপিছে মায়ে, আজি চকীটো লৈ যাব লাগিব। তো বলক এতিয়া আমাৰ যোনখিনি বস্তু আছে এই বস্তুখিনি লৈ লওঁ। ঘৰটো পুৰা আন্ধাৰ হৈ আছে, লাইটটো জ্বলাই লওঁ প্ৰথমতে। কাৰেণ্টেই নাই আজি ঘৰত। আৰু মোৰ যোনখিনি ব্লগিঙৰ যোনখিনি ছেটআপ আছে মোৰ, এইটোত ৰাখোঁ। তো ব্লগিঙৰ ছেটআপখিনি ক'ত গ'ল ক'ত গ'ল ক'ত গ'ল? এইটো হৈ গৈছে ট্ৰাইপড, ট্ৰাইপডটো বিছনাত থৈ লওঁ। আৰু এইটো হৈ গৈছে মাইক, আকৌ এইটো হৈছে ছেল্ফি ষ্টিক, এইটো দি মাজে মাজে ব্লগিং কৰোঁ। তো সেইদিনাখন ইব্ৰাহিমহঁতৰ ঘৰত যেতিয়া গৈছিলোঁ তেতিয়া এইটো লৈ গৈছিলোঁ, এতিয়া এইখিনি থাকক। মোৰ যোনখিনি প্ৰয়োজনীয় বস্তু এইখিনি লৈ ল'লোঁ, এতিয়া এইখিনি লৈ, তো এইখিনি লৈ ল'লোঁ আৰু এতিয়া যাম। মানে চকীটো লৈ ল'ব লাগিব, চকীটো লৈ গৈ তাত যাম, তাত গৈ মানে এইটো ছেটআপটো কৰিম, ছেটআপটো কৰি আপোনালোকক দেখুৱাই আছোঁ। বলক এতিয়া যাওক। এইপিনে ট্ৰেক্টৰ চেক্টৰ বহুত আপ ডাউন কৰি আছে না, তো অলপ নেচ আহিব পাৰে। তো এতিয়া চকীটো লৈ ল'ম। আরে ভাই, চকী কুচত লৈ লৈছে। কোন এই লোক? বলক এতিয়া যাও, ছেটআপটো কৰোঁ জলদি জলদি। মানে এতিয়া 4টা বাজি গৈছে, আন্ধাৰ হ'বই হৈছে। তো মই ভাবিলোঁ অলপ ছেটআপটো জলদি জলদি কৰি দিওঁ। এতিয়া 4টামান বাজি গৈছে, তো এইটো কাৰণে মানে দোকানত গৈছিলোঁ, দোকানৰ পৰা আহিলোঁ, জাষ্ট আহিলোঁ। আহি কিনে মই ভাবিলোঁ এটা ব্লগো বনাওঁ, মানে ব্লগিং ছেটআপ কৰিম বুলি ভাবি আছোঁ। কালি ব্লগ বনাব যাম চাগে, অলপ ইউনিভাৰ্চিটিৰ ব্লগ ভাবিছোঁ, পাৰ্ট টু আনিম। তো সেইকাৰণে ইউনিভাৰ্চিটিত চাগে যাব পাৰোঁ। তো নেক্সট ব্লগত গম পাব ক'ত ক'ত ব্লগ বনাইছোঁ। এতিয়া ব্লগ মানে ছেটআপটো কৰি লওঁ, আমাৰ যোনটো মেইন ছেটআপটো আছে ছেটআপটো কৰি লওঁ। আমাৰ ইয়াতে বস্তুখিনি আহি গৈছে, এয়া দুটা, এইটো বাকচটো, এইটো এক্সট্ৰা বাকচ হয়। মানে এইটোৰ এইটো কোনটো কোম্পানীৰ মাইক হয় এইটো গম নাপাওঁ। মানে এইটো বহুত দিন হৈছে না, অৰ্ডাৰ দি আনিছিলোঁ। এইটো কিহৰ পৰা আনিছিলোঁ? মেছ' এটা এপ আছে নহয়, তো সেইটো শ্বপিং এপৰ পৰা আনিছিলোঁ এইটো। তো এতিয়া ব্লগ জলদি জলদি এইটো ছেটআপটো কৰোঁ, নহ'লে পিছত আন্ধাৰ হৈ গ'লে পিছত মোৰ কেমেৰা কোৱালিটিটো ইমান ভাল নহয়, পিছত ঝিৰ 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 দেখা যাব, তিমা এটা ভাল নাপাব। তো ব্লগ জলদি জলদি ব্লগিং ছেটআপটো কৰি লওঁ। এতিয়া ৰেডি হৈ গৈছোঁ বস্তুটো ঠিক কৰিবৰ কাৰণে। এইটো মাইকটো ফাৰ্ষ্ট, প্ৰথমতে মাইকটো ঠিক কৰি ল'ব লাগিব, পিছত ব্লগিং ছেটআপ। এইটো হৈছে মাইক, এইটো মই কিনিছিলোঁ প্ৰায়
দুশ আড়াইশ মান এনেকাই লৈছে চাগে। তো এনেকাই হ'ব, দুশ আড়াইশ এনেকাই হ'ব। আৰু ট্ৰাইপডটো আপোনাৰ এইবিলাক মাউণ্ট 90 rupees আনিছিলোঁ, 90 rupees দি আপোনাৰ চাৰিটা পাঁচটা আনিছিলোঁ। আৰু এই ট্ৰাইপডটো এক্সট্ৰা আনিছিলোঁ, এইটো 300 কিমান বা লৈছিলে পাহৰি গ'লোঁ। তো সেইটো বাদ দিয়ক, সেইটো পিছত এক্সট্ৰা ভিডিঅ' বনাই দিম, ভাল কোনটো ট্ৰাইপড ল'লে আপোনালোকৰ বেষ্ট হ'ব। তো সেইটো ভিডিঅ' বনাই দিম, লাগিলে আপোনাৰ যদি লাগে তেতিয়াহ'লে কমেণ্ট কৰি ক'ব। এতিয়া আমাৰ তাত আছে টেপ, মানে এইটো টেপটো কি কৰিম এইটো চাই থাকক। এতিয়া আছে এইটো মাইকটো, মাইকটো প্ৰথমতে এইটো ইয়াতে থাকক। মাইকৰ মানে এই বস্তুটো খুলিব পাৰি, তো এইটো মই খুলি লৈ আছোঁ। মানে এইপিনে চাওক অলপ ফাঁক ফাঁক আছে, তো এই ফাঁকটো বন্ধ কৰিলে, মোৰ তাত লাগি আছে এইটো ফাঁকটো বন্ধ কৰিলে চাগে নইজটো অলপ কম আহিব, নহ'লেতো নইজটো বহুত আহি আছে। মই মানে পিছৰ পৰা কি কৰিলোঁ, মই কওঁ এইটো এনেই অৰ্ডাৰ কৰি আনিলোঁ নেকি, মানে মোবাইলৰ যোনটো এক্সটাৰ্ণেল মাইক আছে তো সেইটোৱেই বেষ্ট লাগে মোৰ তাত, মানে এইটোতকৈ। এইটো চাওক, এইটো একে এনেকৈ ধুনীয়াকৈ মেৰিয়াই দিলোঁ, হৈ গ'ল। তো গাইছ, এতিয়া আমি এইটোত লগাই দিলোঁ, চাব পাৰে এতিয়া টেপ লগোৱা আছে। মানে এইটো টেপ দি মাৰিছোঁ না, এইটো কাৰণে ইমান ভালকৈ দেখা নাযায়, কালাৰিং টেপ হ'লে এইটো দেখা পোৱা গ'লে হয় ভালকৈ। তো এতিয়া চাওক, এইটো লগাই দিছোঁ, আৰু এতিয়া আমি লগাম এই মালটো, ইয়াতে লগাই দিম, লগাই দিছোঁ। এতিয়া এইটো আপোনালোকক চেক কৰি শুনাই আছোঁ। এতিয়া কি কৰিম মই, এই মাইকটো ফোনত লগাম, ফোনত লগাই অলপ আপোনালোকক কিবা কিবি কৈ আপোনালোকক অলপ শুনাই দি আছোঁ। তো গাইছ, এতিয়া মই এইটো মাইক দি মানে কথা কৈ আছোঁ। চুলিখিনিও বহুত দীঘল হৈ গৈছে চাওক, মই কাটিব লাগিব চুলিখিনি, কেনেকুৱা লাগি আছে মকৰাৰ জালৰ নিচিনা। তো সেইটো বাদ দিয়ক, এতিয়া এইটো টেপ চেপ লগাই ঠিক কৰিলোঁ। আৰু এতিয়া আপোনালোকে এইটো দি ভইচটো শুনি চাওক, হেল্ল' হেল্ল' হেল্ল'। এতিয়া ভইচটো কেনেকুৱা আহি আছে ক'ব কমেণ্ট বক্সত। এতিয়া চাওকচোন, এনেকুৱা ধৰিলে মানে নইজটো আহে নেকি, এইপিনে মুৰ্গী হাল্লা কৰি আছে, মানে ককক ককক কৰি কুচবি কুচবি। তো সেইটো বাদ দিয়ক, এতিয়া কমেণ্ট বক্সত ক'বচোন নইজ আহি আছে নেকি। নইজ আহিব পাৰে, অলপ চলপ আহিব পাৰে, তো সেইটো ইমান মেটাৰ নকৰে, পিছত লাগিলে দামী মাইক ল'ম। এতিয়াতো আমাৰ এটা দামী মাইক নহয় না, এইটো আপোনাৰ কমচে কম 250 নিচিনা কৈছিলোঁ তেতিয়া, তো 250 নিচিনা লৈছে। তো এইটো মাইক দি চাওক কেনেকুৱা হৈ আছে। তো হেল্ল' হেল্ল' ইন্ট্ৰটো কৈ দি আছোঁ, হেল্ল' গাইছ নমস্কাৰ, কি খবৰ আপোনালোকৰ, আশা কৰিছোঁ ভালে আছে আৰু ভালে থাকিব। তো গাইছ, এইটো আছিলে মোৰ ইন্ট্ৰ। এতিয়া চাওক মাইকৰ মানে যোনটো ভইচ ৰেকৰ্ডটো, এইটো কিমান ধুনীয়াকৈ ৰেকৰ্ড কৰিছে, বা বেয়াকৈও কৰিব পাৰে, তো আপোনালোকে কমেণ্ট কৰি ক'ব। তো এতিয়া আমি যাম ছেটআপৰ পিনে, এতিয়া আমাৰ ব্লগিং ছেটআপটো কৰি ল'ব। তো গাইছ, এতিয়া মোৰ তাত আছে একদম পূৰা দীঘল মাইক, মানে এইটো চাওক কিমান দীঘল, বহুত দীঘল মাইক হয়। তো এতিয়া এইটো মাইকটো আহি গৈছে, আকৌ ইপিনে আছে ট্ৰাইপড। তো এতিয়া এইটো মানে মাইকটো এইটো ফিক্স কৰি লওঁ, ফিক্স কৰি পিছত আপোনালোকক কৈ আছোঁ। তো আপোনালোকে চাই থাকক, ফিক্স কৰি আছোঁ যে। তো গাইছ, এতিয়া মাইকটো মানে যোনটো ৱায়াৰ আছিলে, ৱায়াৰটো ইয়াতে ফিক্স কৰি লৈছোঁ, মানে এইটোৰ তলত অলপ গেপ থাকে, তো সেই তাতে অলপ ফিক্স কৰি লৈছোঁ। আৰু এইটো যাব মোবাইলত, আৰু এইটো যাব এইটো মানে ওপৰত, এই মানে এই মালটো আছে না, এইটো মালটো, এই মালটোত এনেকুৱা লগাই দিম, চাওক এনেকুৱা লগাই দিম পূৰা এনেকুৱা মতলব কৰিব পাৰিম। মানে এতিয়া মোবাইলটো মাউণ্ট কৰা নাই, যোনটো মোবাইল দি মানে ব্লগটো শ্বুট কৰি আছোঁ, তো সেই মোবাইলটো এইটোত মাউণ্ট কৰা হ'ব, তো সেইকাৰণে হেৰি কৰা নাই। তো এতিয়া মোবাইলটো লগাই আপোনালোকক দেখুৱাই আছোঁ এইটোৰ এতিয়া কেনেকুৱা লাগি আছে, মানে ব্লগিং কৰি কেনেকুৱা লাগিব, এতিয়া ধামাকা লাগিব চাওক পূৰা। এতিয়া চাই, তো গাইছ মোবাইলটো মাউণ্ট কৰি দিলোঁ ট্ৰাইপডত, এতিয়া চাওক ভইচটো কেনেকুৱা ৰেকৰ্ড কৰি আছে, মানে মাইকটো ইয়াতে লগাইছোঁ। তো এতিয়া আপোনালোকে চাওক ভইচটো কেনেকুৱা ৰেকৰ্ড কৰি আছে, মানে ব্লগিং ছেটআপটো মানে তাগৰা হৈছে পূৰা। তো আপোনালোকক এটা মানে এতিয়া যোনটো মোবাইল দি ব্লগিং কৰি আছোঁ সেইটো দি দেখাব লাগিব, মোৰ আৰু এক্সট্ৰা মোবাইল নাই, তো এতিয়া কেনেকুৱা দেখাম, মানে মোৰ এটা মোবাইলৰ মানে যোনটো মোবাইল দি ব্লগিং কৰি আছোঁ এইটোৰ এটা মানে কভাৰ আছে, তো সেই কভাৰটো এইটোত লগাই আপোনালোকক এটা
সৰু দেখাই দি আছোঁ চিম্পল কেনেকুৱা মানে মোবাইলটো লগালে লুকটো কেনেকুৱা আহে তো আপোনালোকক দেখুৱাই আছোঁ। তো আপোনালোকে চাওক মানে এতিয়া আপোনালোকে চাই লওক ভইচটো কিমান ধুনীয়া ৰেকৰ্ড কৰি আছে বা ধুনীয়াও ৰেকৰ্ড কৰিব পাৰে বেয়াও ৰেকৰ্ড কৰিব পাৰে মই এতিয়াতো ভালকৈ চোৱা নাই পিয়ত আপলোড কৰি পিয়ন এতিয়া চাব লাগিব তো কেনেকুৱা ভইচ ৰেকৰ্ড কৰি আছে আৰু চাওক বাহিৰা নইজ আহি আছে নে নাই এইটো কমেণ্ট কৰি ক'ব। তো এতিয়া বোলক মানে হেৰি লুকটো দেখাই আছোঁ এইটোৰ কেনেকুৱা লুক আহি আছে তো এতিয়া বোলক A few moments later. তো গাইজ মানে মানে মোৰ মোবাইলৰ যোনটো কভাৰ আছে এইটো কভাৰটো হেৰাই গৈছে পোৱা এতিয়া কি কৰিছোঁ মানে ভাবিৰ মোবাইল আছে তো ভাবিৰ মোবাইলটোই লৈ আহি গৈছোঁ এতিয়া ভাবিৰ মোবাইলটো এতিয়া মাউণ্ট কৰিছোঁ এতিয়া আপোনালোকে চাওক মাউণ্টটো 1, 2, 3 চাওক লুক চাওক কি মজা আহি আছে এনেকুৱা ব্লগিং কৰিলে চাওক কি মজা লাগিব দেখাত আৰু মাইকটো চাওক ক'ত লগাইছোঁ পুৰা মোবাইলৰ ওপৰত মানে বেলেগ এটা লুক আহি আছে প্ৰফেচনেল প্ৰফেচনেল লাগি আছে দেই সস্তা প্ৰফেচনেল এতিয়া চাওক কিমান মজা লাগি আছে দেখাত তো আগত মানে মাইক চাইক নাছিলে এনেকুৱা ধৰি কিনে ভিডিঅ' কৰা ইমান এটা ভাল নালাগিছিলে তো এতিয়া চাওক কিমান মজা লাগি আছে দেখাত এনেকুৱা ব্লগিং কৰিলে কি মজা লাগিব তো এইটোৱে আছিলে মোৰ ব্লগিং ছেটআপ তো আপোনালোকক এটা চিনেমেটিক শ্বৰ্টত মানে মোৰ ব্লগিং ছেটআপটো আপোনালোকক দেখুৱাই আছোঁ তো আপোনালোকে চাওক চিনেমেটিক শ্বৰ্টটো কেনেকুৱা লাগিছে ক'ব কমেণ্ট বক্সত মানে চাওক ছেটআপটো এতিয়াও চাই লওক এবাৰ পিছপিনে চাওক সন্মুখত চাওক বহুত মজা লাগি আছে চাই ছেটআপটো মানে ইমান কষ্ট লগা নাই ছেটআপটো বনোৱা মানে বস্তুখিনি হ'লে মানে ট্ৰাইপড আৰু মাইকটো হ'লে ধুনীয়াকৈ বনাব পাৰি আৰু স্মাৰ্টফোনটোতো লাগিবই সেইটো নহ'লেতো নহ'ব না তো সেইটো লাগিব তো এই তিনিটা বস্তুৰে মজা ছেটআপ আহি গৈছে ব্লগিঙৰ তো আপোনালোকে ক'ব কমেণ্ট বক্সত কেনেকুৱা লাগিছে ছেটআপটো আৰু মই ভাবি আছোঁ এটা কিউ এন এ ভিডিঅ' বনাম মানে ছানডে ছানডে কিউ এন এ ভিডিঅ' বনাম মানে দেখক আমাৰ ফেমিলি মেম্বাৰ আছে এতিয়া কমচে কম 345-44 এনেকুৱা হ'ব তো মই ভাবিছোঁ যদি অলপ ফেমিলি মেম্বাৰৰ লগত অলপ কথা চথা পাতোঁ অলপ ভাল লাগিব আৰু সিহঁতেও কিবা কিবি সুধিব মোক আকৌ ময়ো কিবা কিবি এনচাৰ দিম তো সেই ভাবি মই ভাবি আছোঁ ছানডে ছানডে কিউ এন এ ভিডিঅ' বনাম যদি আপোনালোকে কিবা সুধিব বিচাৰে মোক তো আপোনালোকে সুধিব পাৰে আৰু কিবা যদি মানে যিকোনো কিবা সুধিব বিচাৰিলে কমেণ্ট কৰিব মানে যিকোনো ভিডিঅ'ৰ কমেণ্ট বক্স মই চেক কৰোঁ তো ৰিপ্লাইও কৰোঁ তো আপোনালোকে যদি কিবা মোৰ পৰা জানিব বিচাৰিছে তো আপোনালোকে কমেণ্ট কৰি ক'ব পিছত মই সেইটো ছানডে আপোনালোকক ক্লিয়াৰ কৰি দিম মানে কুৱেশ্যনৰ আনচাৰটো তো আজিৰ ভিডিঅ'টো ইমানখিনি আপোনালোকে ক'ব কমেণ্ট বক্সত ছেটআপটো কেনেকুৱা লাগিছে আৰু যদি আপোনালোকে এতিয়াও আমাৰ ফেমিলি মেম্বাৰত জইন হোৱা নাই তো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যন বেলটো অলপ ছেট কৰি তো আমাৰ ফেমিলি মেম্বাৰ হৈ যাওক জলদি একো তৰিকা ভিক মাংগনে কা তো আজিৰ ভিডিঅ'টো ইমানটোৱে আছিলে তো যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব ধুনীয়া কমেণ্ট কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আকৌ নেক্সট ভিডিঅ'ত লগ পাম তো আজিৰ কাৰণে বাই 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 Thank you.